তীব্র উৎকণ্ঠা। কোনো গছৰ ওপৰত, কোনো ট্ৰেক্টৰৰ ওপৰত, সকলো ফালেই সাজু। মুঠতে এবাৰ চাব লাগে। কিন্তু কি, কোনোবা বিশেষ নেতা নে চেলিব্ৰিটি? নহয়, হেলিকপ্টাৰ প্ৰথম পৰিছে মানে। এতিয়ালৈকে প্লেন আমি দেখি চোৱা নাই, এতিয়া প্লেন প্ৰথম পৰিছে। ভাল লাগিছে, আমি আমাৰ চাওঁ না কেনেকৈ সুন্দৰ লাগিছে। গহপুৰৰ ভিউ, গহপুৰৰ ৰাওনামুখত হেলিকপ্টাৰ পৰিছে, হেলিকপ্টাৰত হাগ্ৰামা মহিলাৰী। কোন আহিছে সেইটো মূল বিষয় নহয়, হেলিকপ্টাৰহে মেইন। আগে পাছে তেওঁলোকে স্বচক্ষে দেখা নাই হেলিকপ্টাৰ, ওচৰতে চাবলৈ পাই সুখী তেওঁলোক। প্লেন চাবলৈ আহিছে তো, মিটিঙো মিটিঙো শুনিব আৰু প্লেনো চাব। ভাল লাগিছে, আৰে মজা লাগিছে আৰু। কোনোৱে ক'লে প্ৰথমবাৰ দেখিছোঁ। যি নহওক, নেতাই দেখুওৱা সপোন পূৰ হওক বা নহওক, ৰাইজৰ হেলিকপ্টাৰ চোৱাৰ হেঁপাহটোতো পূৰ্ণ হৈছে। গহপুৰৰ পৰা পৰা শইকীয়া, ৰিপৰ্ট ঈশান নিউজ।